কি খবর আপনালোকৰ? আশা কৰো সকলোৰে ভালে আছে। মই ডেইজি আপোনালোক সকলোকে পুনৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। থাম্বনেইলটো দেখি অলপমান গম পাইছে এইটো ভিডিঅ' কিহৰ ওপৰত হয়। আৰু মোৰ আগৰ ভিডিঅ'বোৰ চাইছে যদিও গম পাইছে যে মই এইটো বস্তু খাই খুবেই বেছি ভাল পাওঁ। বস্তুটো হৈছে পকৰি। আৰু আজি সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত কেইটামান পকৰিৰ ৰেচিপি শ্বেয়াৰ কৰোঁ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে আৰু কোনটো ৰেচিপি আপোনালোকৰ বেছি ভাল লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আপোনালোকৰ কমেণ্টৰ আশা কৰি থাকিম, আশাৰে বাট চাই থাকিম। আপোনালোকে ভাল ভাল কমেণ্ট মোক কৰিব কোনটো বেছি ভাল লাগিলে। আৰু এনেদৰে যদি বনাই খাই নাই পোৱা তেন্তে ঘৰত এবাৰ বনাই নিশ্চয় খাই চাব। তো বলক একেবাৰে পাকঘৰলৈ লৈ যাওঁ। প্ৰথমতে বনাবলৈ লৈছোঁ আলু পকৰি। তো দুটা আলু লৈ লৈছোঁ আৰু এইকেইটা দেখিলেই বাকলিত গুচাই লৈছোঁ আৰু ৰোকনিখনৰ সহায়েৰে দুইটা ধুনীয়াকৈ ৰুকি ল'ম। তো পটাপট একদম ৰুকি লৈছোঁ এইখিনি দেখিলেই। এতিয়া মই ভালকৈ এইখিনি ধুই ল'ম। আপোনালোকে পানী দি কিনি ৰুকিবও পাৰে, তেতিয়া আকৌ ধুবলগীয়া নহয়, পানীটো পৰা টুকি ল'লেই হৈ যায়। এইখিনি পূৰা মোৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল। এফালে জলকীয়া নহ'লে পকৰি খাই ভালেই নালাগে, সেইকাৰণে ল'লোঁ জলকীয়া। এইকেইটা কাটি ল'লোঁ ধুমধাম জলকীয়াকেইটা আৰু ইয়াত দিছোঁ অকণমান সোৱাদ অনুসৰি নিমখ আৰু অলপমান হালধি আৰু এয়া দেখিলেই ৰেডি হৈ গ'ল। আৰু বেচন দি দিছোঁ, এইটো অকণমান দিছোঁ যিমানখিনি ইয়াত দৰকাৰ হয়। আৰু আপোনালোকে ইয়াত পানী দিবলৈ দৰকাৰ নহয়গৈ, কাৰণ আলুখিনি যিহেতুকৈ মই ধুই লৈছিলোঁ অলপ অলপ পানী আছিলেই। আৰু শেষত মই অকণমান কাশ্মীৰী মিৰ্চ দি দিছিলোঁ। তো ইয়াৰ ৰেডি হৈ গ'ল। পটাপট সৰু সৰুকৈ দি কিনি বনাই লৈছোঁ এইখিনি আৰু ইয়াৰ ৰেডি হৈ গ'ল। এইখিনি আছে অলপমান বনাই ল'ম, তাৰপিছত হৈ যাব আৰু ৰেডি। আৰু নেক্সটটো হৈছে পিঁয়াজ পকৰি। এইটো সকলোৰে ঘৰতে বনায় চবেই জানেই। পিঁয়াজখিনি মই ভালদৰে ধুই কিনি এনেদৰে কাটি লৈছোঁ। পিঁয়াজৰ শিপাটো যদি কাটি দিয়া হয় এনেদৰে ধুনীয়াকৈ এডালি এডালিকৈ ওলাই পৰে, সেইকাৰণে শিপাটো যিমান পাৰে সিমান কাটি দিব লাগে, তেতিয়া ধুনীয়াকৈ ওলাই পৰে। ইয়াত দিছোঁ জলকীয়া, এইকেইটা কাটি দিছোঁ, অলপ জ্বলা হ'লে ভাল লাগে খাই, মই আগতে কৈছোঁৱেই। নিমখ হালধি দিছোঁ আৰু দিছোঁ কাশ্মীৰী মিৰ্চ, জিৰা পাউডাৰ, তো আৰু বেচন, এইকেইটাই বস্তু আৰু একো দিয়া নাই। ইয়াত পানীটো অলপমান ওলায় কিন্তু তথাপিতো অকণমান দিবলগীয়া হ'ল, তো অলপমান পানী দি দিছোঁ। আৰু এফালে কেৰাহী ৰেডি হৈ গ'ল, ইয়াত তেল দি দিছোঁ আৰু সৰু সৰুকৈ হাতেৰেই মই অকণমান অকণমানিকৈ দি দিছোঁ। সৰু সৰুকৈ পকৰিটো বনালে খাই বেছি ভাল লাগে সেইকাৰণে। তো এয়া দেখিলেই আৰু পূৰা ৰেডি হৈ গ'ল। এফালে অলপমান আছে বনাই লৈছোঁ, এইখিনি গোটেইখিনি ৰেডি কমপ্লিট হৈ গ'ল। এতিয়া নেক্সটটো এইখিনি চানা দালি মই আগদিনাখন ৰাতিয়েই তিয়াই থৈছিলোঁ। তো এইখিনি ধুই মেলি ভালকৈ মিক্সিটোত পিচি ল'ম যাতে এটা পেষ্ট হৈ যায় আৰু পিঠা নিচিনাকৈ। জলকীয়াকেইটাও দি দিছোঁ ইয়াৰ লগতে আৰু ভালকৈ এইখিনি পিচি লৈছোঁ। এইখিনি দেখিলেই জলকীয়াকেইটা প্ৰথমতে পিচ নগ'লে, আকৌ মই এবাৰ পিচি ল'লোঁ তেতিয়াহে পিচ গ'ল। এয়া দেখিলে এইটো পেষ্ট ৰেডি হৈ গ'ল। ইয়াত বেলেগ একো দিব নালাগে, নিমখ হালধি দিছোঁ মই, বেলেগ একো মছলা মই দিয়া নাই। বেছি মছলা পেটৰ কাৰণে বেয়া, সকলোৱে জানে, সেইকাৰণে বেছি মছলা মই ইউজ নকৰোঁ পকৰিত। আৰু পকৰি যিহেতুকৈ খাই মই বহুত বেছি ভাল পাওঁ, সেইকাৰণে বনায়ে থাকোঁ। অকণমান তেল আছিলেই কেৰাহীটোত বনোৱা আৰু সেইখিনি তেলতে অলপমান তেল দি কিনি মই বনাই ল'লোঁ। খুব ধুনীয়া ছফ্ট হৈছে খাবলৈ। চ' এতিয়া বনাবলৈ লৈছোঁ ভেদাইলতা আৰু নৰসিংহ পাতৰ পকৰি। তো এইখিনি মই চিঙি আনি ল'লোঁ, ভালকৈ ধুই মেলি লৈ লৈছোঁ আৰু এতিয়া। তাৰপাছত মিক্সিটোত পিচি ল'ম গোটেইখিনি, ভালদৰে এইখিনি পিচি ল'লোঁ। তাৰপাছত ইয়াত বাচনটোত উলিয়াই লৈছোঁ।
ইয়াত বেছি মশলা ইউজ নকৰোঁ মই ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ জলকীয়া দিয়া নাই ইয়াত সেইকাৰণে আৰু নিমখ হালধি দি দিছোঁ তাৰপিছত দিছোঁ আটা মই ইয়াত বেচন ব্যৱহাৰ কৰা নাই আটা ব্যৱহাৰ কৰিছোঁ তো আটা দি লৈছোঁ এইখিনি ৰেডি হৈ গ'ল তাৰপিছত এতিয়া মই এনেদৰে লৈ লৈছোঁ গোটেইখিনি আৰু পটাপট এইখিনি বনাই লওঁ তো ভেদাইলতা পকৰিটো পেটৰ কাৰণে বহুত বেছি ভাল এইটো খাই মই বহুতেই বেছি ভাল পাওঁ ভেদাইলতাৰ পকৰিটো তো হৈ গ'ল এইখিনি ৰেডি আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে যদি ভাল লাগিলে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলত যদি আপুনি নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰি থাকিব আৰু ভাল ভাল কমেণ্ট কৰিবলৈ নাপাহৰিব তো এইটো ভিডিঅ' সিমানতে সামৰণি মাৰিছোঁ আজিলৈ বিদায় মাগিছোঁ আপোনালোকলৈ আপোনালোকৰ পৰা আৰু আজিলৈ তেন্তে বাই বাই।